গোলাঘাটত পুনৰ কৰোণাৰ সন্দেহত চিকিৎসা অবিহনে করুণ মৃত্যুক খাবটিলে 16 বছৰীয়া কিশোৰে। চিকিৎসক নাৰ্ছৰ হেমাহিৰ বাবে দেওবাৰে গোলাঘাটত এজন কিশোৰৰ করুণ মৃত্যু। করোণাৰ নামত ৰাজ্যত আৰু কিমানজনে প্ৰাণ হেৰুৱাব লাগিব, করোণাৰ প্ৰটকল ৰক্ষা কৰিবলৈ ৰাজ্যত এজনৰ পিছত আন এজনে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। এই করোণাৰ বাবে সৃষ্টি হোৱা জৰুৰীকালীন সেৱাসমূহৰ বাবে আন রোগীর চিকিৎসা গুরুত্বহীন হয়ে পড়ছে। চিকিৎসালয়সমূহত করোণার প্রটকল রক্ষা করবলে গৈ সাধারণ রোগীর লগতে জটিল রোগতো আক্রান্ত হওয়া রোগীসকলের প্রতি অবহেলা করার অভিযোগ উত্থাপিত হয়ে থাকুতে দেওবারে গোলাঘাটের এজন 16 বছৰীয়া কিশোরের করোণার সন্দেহত শহীদ কুশল কোঁৱৰ অসামরিক চিকিৎসালয়ত করোণার পরীক্ষার নামত ঘণ্টার পাছত ঘণ্টা কিশোরগৰাকীক পেলাই থোৱাৰ বাবে কিশোৰজনৰ করুণ মৃত্যু হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। উল্লেখযোগ্য যে যোৱাকালি বিয়লি পেটৰ অসহ্য বিষ হোৱাত চিকিৎসকৰ কাষ চাপে কিশোৰগৰাকী। চিকিৎসকে প্ৰাথমিক পৰীক্ষাত অন্তত পেটত গেছ হোৱা বুলি উল্লেখ কৰে, কিন্তু দুৰ্ভাগ্যজনক কথা যে কৰোণাৰ পৰীক্ষা নকৰালৈকে চিকিৎসা প্ৰদান কৰিব নোৱাৰে বুলি কৰ্মৰত নাৰ্ছগৰাকীয়ে ৰোগীৰ অভিভাৱকক জনায়। মৃত কিশোৰৰ অভিভাৱকৰ অভিযোগ অনুসৰি গোলাঘাট নগৰৰ 5 নং ৱাৰ্ডৰ এই 16 বছৰীয়া কিশোৰজন গুৰুতৰভাৱে অসুস্থ হৈ পৰাত তেওঁক ততাতৈয়াকৈ স্থানীয় শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ ভৰ্তি কৰিবলৈ অনা হয়। চিকিৎসকে ৰোগীক চাই চিকিৎসালয়ত ভৰ্তি কৰিবলৈ লিখি দিয়ে যদিও দায়িত্বত থকা চিকিৎসা কৰ্মীসকলে কোভিড-19 পৰীক্ষা কৰাৰ বাবে প্রায় 3 ঘণ্টাতকৈ অধিক সময় অপচয় করাত রোগীর অবস্থা অধিক জটিল হয়ে পড়ে। রোগীর অভিভাবকে করোনা পরীক্ষার বাবে বিভাগীয় কর্মীসকলক অনুনয় বিনয় করে যদিও কোনেও কিশোরজনের প্রতি গুরুত্ব নিদিয়াত উপায়হীন হয়ে অভিভাবকে ততাতৈয়াকৈ এখন ব্যক্তিগত নার্সিং হোমলৈ লৈ যায়। কিন্তু ইয়াত ভর্তি করবলৈ লওঁতে চিকিৎসকে রোগীর মৃত্যু হওয়া বলে ঘোষণা করে। উল্লেখযোগ্য যে কোভিড-19 পরীক্ষার নামত গোলাঘাটৰ শহীদ কুশল কোঁৱৰ অসামরিক চিকিৎসালয়ত রোগীয়ে এনে ধরনের অবহেলাসূচক পরিবেশত মৃত্যুক খাবটি লবলগীয়া হওয়া ঘটনা এয়াই নতুন নহয়। গোলাঘাটৰ পৰা পূর্ণ বৰার রিপোর্ট, আৱৰলি টাইমস। খানা বন্ধ হৈছিলে, প্ৰস্ৰাৱ বন্ধ হৈছিলে, তাৰপাছত পেটটো ফুন্দি আছিলে। তেতিয়া হেৰি মেডিকেলত লৈ যোৱাৰ পাছত নাৰ্ছ বাইদেৱে ক'লে যে আমাৰ কৰোণা টেষ্ট কৰাৰ পাছতহে ডক্টৰ চালে নি ডক্টৰে দূৰৰ পৰা চাইছে আপুনি আপুনি নাৰ্ছে কৈছে যে আমি কৰোণা টেষ্ট হোৱাৰ পাছতহে ট্ৰিটমেণ্ট কৰিম। তাৰপাছত তেওঁলোকে তাৰমানে লৈ আহিলে তাৰপৰা, তাৰপাছত লৈ আহি নাৰ্ছিং হোমত গ'ল পাছত আৰু তাত ডেট বুলি ঘোষণা কৰিলোঁ। কৰোণাৰ নামত কিমান দেৰি ৰখি থাকিলে আপোনালোকে? প্ৰায় 3 ঘণ্টা। মই নাছিলোঁ, মোৰ ঘৰ গহপুৰ, মই ৰাতিহে আহি পাইছিলোঁ। এই যে তাৰপিছত ক'লে মদ খায় নেকি, গুটখা খায় নেকি, মই যে এইবিলাক একো নাখায়, মোৰ ল'ৰা ঘৰৰ পৰা নোলায়। মই কৈছোঁ বাইদেউ কৰোণা টেষ্টটো পাছতো কৰিব পাৰিব, পুৰা ভিৰ লাগি আছে, আপুনি গেছটো উলিয়াই দিয়ক মোৰ ল'ৰাটোৰ। কাগজ উলিয়াই দিছে, কৈছে নহ'ব, কৰোণা টেষ্টত গৈ চাইছোঁ বিৰাট মানুহ লাইন লাগি আছে। মই তাৰ কিনে ক'লোঁ বাইদেউ মোৰ মোৰ পেচেণ্টকো চাই দিয়ক না, কৈ এতিয়া নহ'ব, লাইনত থাকা, লাইনত থাকা। মই ক'লোঁ বাইদেউ মোৰ ল'ৰাটো চিৰিয়েল কণ্ডিশ্যন, কৈ লাইনত থাকা। মই যেতিয়া ল'ৰাটোক লৈ গুচি আহিলোঁ, ল'ৰাটো কৈছিল বাবা মই থাকিব পৰা নাই আৰু। ল'ৰাটোৱে প্ৰব্লেম পাইছে নেকি? নাৰ্ছে কৈছে মই কৰোণা ট্ৰিটমেণ্ট কৰিলে হে বোলে, আমি ট্ৰিটমেণ্ট কৰিম, আমি এডমিট কৰিম, নহ'লে এডমিট নকৰো তেনেকে বুলি ক'লে। তাৰপাছত তাৰপৰা ঘূৰাই আনি মই নাই কৰোৱা, তাত ভিৰ
মই কলো আগতে আপোনালোকে ট্রিটমেন্ট কৰক 3 ঘণ্টা লৈ ৰে আমাৰ আৰু 3 ঘণ্টা আমাৰ পেটত গেছ হৈছিল গেছ হোৱাৰ পিছত পা কালি হস্পিটেল লৈ গৈছিল লৈ যোৱাৰ পিছত আপোনাৰ তাত ডক্টৰে দূৰৰ পৰা চালে মানে দূৰৰ পৰা চালে কি হ'লে কি হ'ল কি কথা হ'লে ক'লে মানে গেছ হৈছে বুলি বমি কৰিছে 4-5 বাৰ তাৰপিছত তেখেতে ডক্টৰে প্ৰেছক্ৰাইব কিছুমান লিখি দিলে প্ৰেছক্ৰাইব কৰিলে প্ৰেছক্ৰাইব কৰিছে নাৰ্ছৰ ওচৰত লৈ গৈছিলে নাৰ্ছক পাইপ দিছিলে গেছ চেছ ওলাব ওলাই দিয়াৰ পিছত নাৰ্ছে বোলে ফটো উভতিয়াই পঠালে মানে কৰোণা টেষ্ট কৰিলেহে কৰিম নাৰ তাৰ ভিতৰত তাৰ আগত নকৰোঁ বোলো তেনেকৈ উভতিয়াই পঠাইছে গেছৰ প্ৰব্লেম বমি কৰিছে 50-60 বাৰমান এইটো কাৰ কাৰণে হৈছে এইটো ডক্টৰৰ কাৰণে হৈছে নাৰ্ছৰ কাৰণে হৈছে ট্ৰিটমেণ্ট নিদিয়াৰ কাৰণে হৈছে কি আহ্বান জনাব কৰোণাৰ কাৰণে মানুহ বহুত মৰিছে তেনেকৈতো মানুহ ট্ৰিটমেণ্ট নকৰাকৈ মানুহ বহুত মৰিছে কৰোণাৰ কাৰণে হাৰাশাস্তি ভুগিবলগীয়া হৈছে আৰু ট্ৰিটমেণ্ট নকৰাকৈ কৰোণা টেষ্ট কৰাৰ লগে লগ টেষ্ট কৰিব পাৰে সিহঁতি ডক্টৰেতো টেষ্টটো ডক্টৰে কৰিব পাৰে ৰিপৰ্ট ড্ৰাইভ লগে লগ টেষ্ট কৰিব পাৰে সিহঁতি লগে লগ টেষ্ট কৰি লগে লগ হেৰি কৰিব পাৰে বোলে তেতিয়া লগে লগ এডমিট কৰা ল'ৰাটো মৰা নাছিলে সৰু ল'ৰা আজি 16-17 বছৰ হৈছে ল'ৰাটো মেট্ৰিক দিছে নতুনকৈ আজি এডমিশ্যন কৰিছিলে এই গহপুৰত যাব আজি বা কালি পৰহি গুচিয়ে গ'ল হে মামাহঁত আহিছিলে গুচিয়ে গ'ল আপুনি কোন হয় তেওঁ মই মাহিৰা হ'ম ককায়েক হয় মানে কৰোণাৰ নামত এতিয়া এনেকৈ চলি আছে নেকি স্বাস্থ্য কৰোণাৰ নামতে চলি আছে তেনেকুৱা লাগি গৈছে আৰু কৰোণা টেষ্ট নহ'লে ট্ৰিটমেণ্টেই নকৰে হস্পিটেলত এই নাৰ্ছৰ মোক পি পি কিট দিছে বুলি কয় জানো সিহঁতে পি পি কিট পিন্ধি মেলি তেওঁলোকে দেখোন হেৰি কৰিব পাৰে কৰিব পাৰে সেইটো তেখেতলোকে কৰা নাই আকৌ গেছটো ওলোৱা নাই গেছটো ওলালেতো আজি পৰিস্থিতিটো নহয় না পি পি কিট পিন্ধিব লাগিছিলে তেওঁলোকে সেইটোতো পি পি কিট সিহঁতি বুজিব কি পিন্ধে কি কৰে কি নকথা ট্ৰিটমেণ্টটোতো কৰিব লাগিছিলে সিহঁতি প্লিজ ৰাতিপুৱা মানে মইতো ভাড়া থাকোঁ ইয়াত মই অহাৰ পিছত চাইছোঁ যে এনেকৈ পৰি আছে মই সুধিলোঁ কি হ'ল তেনেকৈ কৈছে যে গেছৰ পৰা মই চিভিললৈ লৈ গৈছিলোঁ চিভিলত লৈ যোৱাৰ পিছত তাৰপিছত কৈছে ডক্টৰে চালে চোৱাৰ পিছত কৈছে এনেকৈ গেছ বহুত হৈ গৈছে তো গেছটো ওলাব লাগিব তো পাইপ দিছিলে কৈছে যে তুমি নাৰ্ছৰ ওচৰলৈ গৈছো যোৱা তাত গৈ নাৰ্ছে উলিয়াই দিব নাৰ্ছৰ ওচৰত যোৱাৰ পিছত কৈছে কৰোণা টেষ্ট নহ'লে মানে একো আমি টাচে কৰিব নোৱাৰিম কৰোণা টেষ্ট নহ'লে বেলেগ বেমাৰী নাচায় তাৰমানে বেলেগ বেমাৰী নাচায় বুলি কৈছে তাৰে কি বুলি কৈছে মানে বেলেগ বেমাৰী মানে কি মানে কৈছে যে কৰোণা টেষ্টটো আগত কৰক তাৰপিছতহে আমি মানে যি ব্যৱস্থা কৰিম আৰু তাৰমানে যিমান ডাঙৰ বেমাৰ হওক নহওক মানে তেনেকৈ কৰিব বুলি তাৰপিছত কৰোণা টেষ্ট কৰিবলৈ গৈছে কাৰণ মানুহজনটো বচাব লাগিব কৰোণা টেষ্ট কৰিবলৈ দীঘল মানে দীঘলীয়া লাইন এটা আছে তেতিয়া আহি আকৌ ৰিকুৱেষ্ট কৰিছে নাৰ্ছক যে এনেকৈ